কবিতা এটা আবৃত্তি কৰোঁতে কবিতাৰ শব্দবোৰৰ উচ্চাৰণ শুদ্ধ হ'ব লাগে। বহুত সময়ত এটা শব্দৰ লগত আন এটা শব্দ জড়িত কৰি পঢ়া হয় আৰু কেতিয়াবা যিটো শুদ্ধ উচ্চাৰণ তাত সলনি স্থানীয় উচ্চাৰণ ব্যৱহাৰ কৰা হয়। এই স্থানীয় উচ্চাৰণটো বিশেষভাৱে সেই অঞ্চলৰ উচ্চাৰণ, কিন্তু যিটো ষ্টেণ্ডাৰ্ড বুলি কওঁ মানযুক্ত উচ্চাৰণ সেইটো লিখিত ভাষাৰ উচ্চাৰণ আৰু কবিতাবিলাক লিখিত ভাষাত লিখা হয়। কিছুমান কবিতা অৱশ্যে স্থানীয় ভাষাত লিখা হয় তেতিয়া সেইধৰণে পঢ়িব লাগিব, কিন্তু যিবোৰ কবিতা সাধাৰণতে সাধু ভাষাত লিখা হয় ষ্টেণ্ডাৰ্ড লেংগুৱেজ বুলি কয় সেইটো তাৰ উচ্চাৰণটো কিন্তু এই যিটো আমি শুদ্ধ উচ্চাৰণ কৰোঁ যিটো ব্যাকৰণসন্মত সেই উচ্চাৰণটো কিন্তু হ'ব লাগে। দ্বিতীয়তে বহুতে কবিতা এটাৰ ভিতৰৰ কথাবোৰ ভালকৈ গমি পিতি নোচোৱাকৈ তাত আবেগ ঢালি দিয়ে, আবেগৰ পাণ বহি যেন আবেগত আবৃত্তি কৰিলে কবিতাটো শুদ্ধ আবৃত্তি হ'ব, সেইটো ভুল। কবিতাৰ নিজা এটা আবেগ থাকে তাত সেইটো কবিয়ে সৃষ্টি কৰে, সেই আবেগ কবিতাৰ ভিতৰৰ আবেগ যিটো তাত মাজত আছে সেইটো মন কৰিব লাগে কি ধৰণৰ আবেগ তাত সৃষ্টি হৈছে, সেইমতেহে কবিতাটো পঢ়িব লাগে। কিছুমানে সেইটো নকৰি নিজা এটা নিজৰ ভিতৰত এটা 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 সেই ভাৱ এটা আছে যে এনেকৈ পঢ়িলে ভাল হ'ব, এনেকৈ মানে আবেগ ঢালি পঢ়িলে ভাল হ'ব, আৰু কাৰণে আবেগ মানে উচ্চল কৰি পেলাই বোৱাই দিয়ে, নদী এখনৰ ঢল যেনেকৈ বৈ যায় তেনেকৈ বোৱাই দিয়ে, তাত তাতেহে আবেগটো আছে, সেইটো কিন্তু ঠিক নহয়, সেইটো এটা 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 সেই তেনে কৰিলে ভুল হ'ব। আৰু কিছুমানে আবৃত্তি কৰে কি খুব উদাত্ত কণ্ঠেৰে কৰে নাটকীয় ভংগীত, যেন চব কথাই নাটকীয়ভাৱে কৰে, কিন্তু বহুত কবিতাত খুব অনুচ্চ কবিৰ কণ্ঠ অনুচ্চ আৰু অনুচ্চ আৰু তাত ছবিও এখন সৃষ্টি হয়, সেই কথা মন কৰিব লাগিব। তাত কেৱল শব্দৰ ঝংকাৰে নাথাকে, তাত এখন ছবি থাকে, একোটা একোটা ভাৱছবি থাকে, সেই কথা মন কৰিব লাগিব। তেনেকেই সেইটো যদি ফুটাই তুলিব পৰা যায় কণ্ঠস্বৰ মাৰি যদি সেইটো ফুটাই তুলিব পৰা যায় যে অকল শব্দৰ বোৱতি সুতটোহে হয় কিন্তু কণ্ঠস্বৰটো কণ্ঠস্বৰ মাৰি দি সেই ছবিখন যদি প্ৰকাশ কৰি দিব নোৱাৰে তেতিয়াহ'লে সেইটো ভুল হ'ব। গতিকে সেই কথা মন কৰিব লাগিব। কবিতা আবৃত্তি কৰোঁতে এই সকলোবিলাক এটা সংযম বাক্যভংগীত পাঠত এটা সংযম লাগিব, আৰু সেই সংযমটো হ'ব কবিতাৰ ভিতৰৰ বস্তুখিনি কি ধৰণে কবিয়ে প্ৰকাশ কৰিছে তাক কি ধৰণে মই সঠিকভাৱে শ্ৰোতাৰ ওচৰত লৈ যাব পাৰোঁ। কবিয়ে পাঠকৰ কাৰণে লিখে, পাঠকে মনে মনে পঢ়ে, কিন্তু আবৃত্তিকাৰে কি কৰে সেই কবিতাটোকে বহুত শ্ৰোতাৰ সময় একেলগে লৈ যায়, একেলগে বহুত শ্ৰোতা শুনিব পাৰে, আৰু সেইটো কৰোঁতে কিন্তু কবিতাটোৰ যিটো মূল বস্তু সেইখিনি যাতে বিকৃত হৈ নপৰে, এইধৰণে আবেগ ঢালি দিওঁতে বা নাটকীয় বচনত মাতোঁতে কিছুমান নাটকীয় বচনৰ দৰে লিখা কবিতাত কৰিব লাগিব, কিছুমানত আবেগ বেছি আছে সেইটো আবেগখিনি দেখুৱাব লাগিব, কিন্তু সংযতভাৱে য'ত যিটো আছে কবিতাটো যিখিনি আছে সেইখিনিহে দেখুৱাব লাগিব আৰু তেনেকৈ পঢ়িব লাগিব। আৰু শব্দ এটা শব্দ ভাৱে জড়িত কৰি নহয় শব্দৰ ওপৰত উচ্চাৰণবিলাক ঠিক হ'ব লাগিব। এইখিনি মোটামুটি কথা।